ড্ৰাগছমুক্ত সমাজ গঢ় দিয়া আৰু খেলৰ প্ৰতি আকৰ্ষিত হৈ শাৰীৰিক ও মানসিক চৰ্চাত গুৰুত্ব দিয়াৰ লক্ষ্য উদ্দেশ্য আগত ৰাখি কুলাজান আঞ্চলিক সমিতিৰ অন্তৰ্গত পিট্যাং গাঁৱত টি এম পি কে পিট্যাং দলং কেবাং আৰু পি ৱাই ডি চি পিট্যাং ইউথ ডেভেলপমেণ্ট কমিটিৰ উদ্যোগত অনুষ্ঠিত হোৱা প্ৰয়াত উখেশ্বৰ পেগু আৰু স্বৰ্গীয় ৰূপজ্যোতি পেগু মেমৰিয়েল টি টেন ক্ৰিকেট টুৰ্ণামেণ্টৰ অনুষ্ঠিত হোৱা চূড়ান্ত ফাইনেল খেলখন কুলামুৱা আৰু বালিখটাৰ মাজত বৃহস্পতিবাৰে অনুষ্ঠিত হয়। বালিখটাই বিজয়ী লাভ কৰে। উক্ত খেলত মিচিং স্বায়ত্তশাসিত পৰিষদৰ উপাধ্যক্ষ ও কেন্দ্ৰীয় সমিতিৰ সন্মানীয় মিগাং চন্দন টায়ে, মিগাং অৰবিন্দ ৰেগন, মিগাং উদেশ্বৰ দলে আৰু জিলা সমিতিৰ সন্মানীয় সভাপতি মহোদয় মিগাং ৰাজু পেগু, ক্ৰীড়া সম্পাদক মিগাং নলিত দলে, লগতে বহুকেইজন জিলা সমিতিৰ সন্মানীয় জ্যেষ্ঠ সাংগঠনিক বিষয়ববীয়া আৰু কুলাজান আঞ্চলিক সমিতিৰ সভাপতি সম্পাদকসকল, ক্ৰীড়া সম্পাদকৰ লগতে বহুকেইজন সংগ্ৰামী বিষয়ববীয়া উপস্থিত থাকে। আজি পিলিয়া চাকৰি আমাৰ কোলাজান অঞ্চলৰ পিলিয়া চাকৰি তো আঞ্চলিক মানে দলুক গাঁৱৰ উদ্যোগত আজি খেলখন অনুষ্ঠিত হৈছে। লহিত আমাৰ উপেশ্বৰ পেগু আৰু আমাৰ ৰূপজ্যোতি পেগু ডাঙৰীয়ানে এই পুৰস্কৃতভাৱে কৰা হৈছে। এই খেলটোক যাতে পিয়াং গাঁৱৰ সৰু ৰাইজে সহযোগ কৰিছে, আজি এই পিয়াং গাঁৱৰ খেলটো ভৱিষ্যতে এনেকৈ খেলি থাকক আৰু লগতে আমি এই অঞ্চলতে আমাৰ যোৱাবাৰৰ পৰা অলিম্পিক চলি আছে, মিচিং অলিম্পিক বুলি চলি আছে, এই অলিম্পিকখনো এবাৰ মুখামুখত পুনৰ অক্টোবৰ মাহৰ হ'বগৈ। এই অক্টোবৰ মাহৰ হোৱা ছেলেকশ্যন শিবিৰটো আমি ইয়াত পতাৰ কাৰণে সিদ্ধান্ত এটা কৰি লৈছোঁ আৰু কৰিম বুলি আমি আশা ৰাখিছোঁ আৰু গোটেই পিয়াং বাকী ৰাইজ আৰু বিহতমানী বাকী ৰাইজে সহযোগ কৰিব বুলি আশা ৰাখিছোঁ। গাঁৱে গাঁৱে যে এই খেল অনুষ্ঠিত হ'ব লাগে তাৰ এটা প্ৰতিফলন আজি দেখিব পাইছোঁ আৰু আশা কৰিছোঁ ভৱিষ্যতেও এই ক্ৰীড়াৰ প্ৰতি যে আমাৰ উঠি অহা যুৱসকলে যে তেখেতে ইয়াতে অনুকূলন কৰি তেখেতসকলে ইয়াত খেল অনুষ্ঠিত কৰাৰ যিটো আমি প্ৰতিফলন পাইছোঁ তাক আমি ধন্যবাদ জনাইছোঁ। টাকাম মিচিং কৰিণ কেবাং পিয়াং দলুং কেবাং আৰু পিয়াং যুৱ উন্নয়ন সমিতিৰ উদ্যোগত স্বৰ্গীয় উকেশ্বৰ পেগু আৰু স্বৰ্গীয় ৰূপজ্যোতি পেগুৰ পবিত্ৰ সোঁৱৰণত প্ৰথম সংকীয়ক ছুপাৰষ্টাৰ টি টেন ক্ৰিকেট টুৰ্ণামেণ্ট আয়োজন কৰিছিল আমি ইয়াতে যোৱা 11/6/2024 তাৰিখৰ পৰা আমাৰ টুৰ্ণামেণ্টখন আৰম্ভ হৈছিলে। ইয়াতে আমাৰ প্ৰায় 30টামান ক্ৰিকেট দলে অংশগ্ৰহণ কৰিলে। এই চেনেলৰ জৰিয়তে যিসকল ক্ৰিকেট দলে আমাৰ এই টুৰ্ণামেণ্টত অংশগ্ৰহণ কৰিলে সকলোলৈকে আমি ধন্যবাদ জনাইছোঁ। তাৰে চূড়ান্ত মেচ আছিলে আজি 25/7/2024 ৰূপহী বলিকতা আৰু ওলামুৱা ক্ৰিকেট একাদশৰ মাজত 6 ৰাণৰ ব্যৱধানত বলিকতা ৰূপহী ক্ৰিকেট একাদশে জয়ী লাভ কৰিলে। গতিকে দুয়োটি দলৰ সমূহ খেলুৱৈ বন্ধুলৈ আমি ধন্যবাদ জনাইছোঁ আৰু ইয়াতে যিসকল ব্যক্তিয়ে আমাক আৰ্থিক আৰু কায়িকভাৱে সহায় সহযোগিতা আগবঢ়ালে বা পৰামৰ্শ আগবঢ়ালে সকলো সদস্যৰ ব্যক্তিলৈ আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এই টুৰ্ণামেণ্টৰ জৰিয়তে আমি টাকাম মিচিং কৰিম কেবাং হিচাপে বা পিয়াং ইয়ৰ ডেভেলপমেণ্ট কমিটি হিচাপে
উঠি অহা যুব প্ৰজন্মক বিভিন্ন ক্ৰীড়া বিভাগৰ পৰা বিভিন্ন মোবাইল গেম, পাবজি গেম, লুডু গেম, বিভিন্ন ধৰণৰ বেয়া বস্তু সেৱনৰ পৰা আঁতৰাই আনি সিহঁতক তাৰ পৰা ডাইভাৰ্ট কৰি খেলৰ জৰিয়তে সুস্বাস্থ্যৱান ব্যক্তি হিচাপে গঢ়ি তুলি সমাজখনক আগুৱাই নিয়াৰ ক্ষেত্ৰত সজাগতামূলকভাৱে এই টুৰ্ণামেণ্টখন আয়োজন কৰা হৈছে। গতিকে যিসকলে ইয়াতে দৰ্শক হিচাপে বা আম্পায়াৰ হিচাপে, খেলুৱৈ হিচাপে যিসকল ব্যক্তিয়ে উপস্থিত থাকি আজিৰ চূড়ান্ত মেচখন সুচাৰুৰূপে সমাপ্ত কৰিবলৈ সহায় সুবিধা কৰালে সকলোকে আমি ধন্যবাদ ও কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ব্যুৰো ৰিপৰ্ট, অসম টুডে।